So নমস্কাৰ বন্ধুসকল আজি এটা মই আপোনালোকক এটা ইন্টাৰেষ্টিং ভিডিও মই আপোনালোকক বনাবলৈ গৈ আছো আজি উইন্ডোজ 10 কেনেধৰণে ইনষ্টল কৰে সম্পূৰ্ণ ভিডিওটো মই আপোনালোকক দেখাব গৈ আছো আৰু যি কনফিগাৰেচন কৰে সবিশেষ সম্পূৰ্ণৰূপে দেখাম চাই থাকক আজি মোৰ ভিডিওটো এটা ইন্টাৰেষ্টিং ভিডিও হ'বলৈ গৈ আছে আৰু সম্পূৰ্ণ ভিডিওটো চাওক আৰু আপুনিও ইনষ্টল কৰিবলৈ শিকিব পাৰিব আহক আজিৰ ভিডিওটো আমি আৰম্ভ কৰোঁ So guys, পোনপ্ৰথমতে মই এটা SanDiskৰ পেন ড্ৰাইভ লৈছোঁ তো 32 GB পেন ড্ৰাইভ আৰু ইয়াৰ পৰাই মই উইন্ডোজ 10 ইনষ্টল কৰিম আৰু মই এইটো এছআৰ এটা ডেস্কটপ লৈছোঁ আৰু এই ডেস্কটপটো ইউএছবিত মই পেন ড্ৰাইভটো ভৰাইছোঁ আৰু ইয়াৰ পৰা মই এতিয়া কেনেকৈ ইনষ্টল কৰোঁ চাই থাকক মোৰ ভিডিওটো তো মানে এইটো উইন্ডোজ 7 আছিলে আৰু এতিয়া মই 10 ইনষ্টল কৰিম চাই থাকক মই কেনেধৰণে ইনষ্টল তো বৰ্তমান মই ৰিষ্টাৰ্ট কৰিছোঁ পিচিটো এইটো উল্টাকৈ স্ক্ৰীনখন দেখাই কিনে আপোনালোকক ৰিষ্টাৰ্ট কৰি দিলোঁ আৰু ডেলটো প্ৰেছ কৰিছোঁ বায়ছত সোমাম তো বায়ছত আহি গ'লোঁ মই এতিয়া আহিব এতিয়া 1 মিনিট ধৈৰ্য ধৰক এয়া বায়ছ আহিলে বায়ছ অহাৰ লগে লগে মই বুট অপশ্যনত যাম তো বুট অপশ্যনত আহিলোঁ ইয়াতে যোনটো ফাষ্টফুড CD DVD হৈ আছে তো এইটো মই SanDisk কৰি দিলোঁ আহি গ'ল USB প্লাছ SanDisk তো SanDisk কৰিলোঁ এতিয়া মই ইয়াত F4 ইয়াত সেভ অপশ্যন আছে F4 মই ইয়েছ কৰি দিলোঁ তো চাই থাকক মোৰ ভিডিওটো আৰু এতিয়া এই ৰিষ্টাৰ্ট ল'লে আৰু উইন্ডোজটো আহি গ'ল উইন্ডোজ 10 মানে ইনষ্টল কৰিবৰ কাৰণে পেজটো আহিলে তো এতিয়া মই নেক্সট কৰি দিম আপুনি ষ্টেপ বাই ষ্টেপ চাই থাকক সম্পূৰ্ণ সেটআপ দিয়া আছে আৰু লগতে মই জনাই থওঁ যদি ভিডিওটো চাই ভাল পাইছে অনুগ্ৰহ কৰি লাইক কৰিব আৰু আপুনি যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ তো মই একচেপ্ট কৰি পেলাই নেক্সট কৰিলোঁ আৰু এতিয়া মই ইনষ্টল উইন্ডোজ অনলি এডভান্স কাষ্টমত যাম তাতে যাম তো এতিয়া মই এইটো নিশ্চয় আপুনি ভিডিওটো চাই থাকক নিশ্চয় গম পাব ক'ত কেনেধৰণে মই কি কৰিছোঁ
তো বন্ধুসকল মোৰ উইণ্ড'জ কমপ্লিট হৈ গ'ল আৰু আজিৰ ভিডিঅ'টো মোৰ ইমানেই আছিলে আৰু যদি ভিডিঅ'টো ভাল পালে কৰি লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ